খাৰুপেটীয়াৰ মিতালী ক্লাবত শিক্ষামূলক প্ৰশিক্ষণ অনুষ্ঠান বিদ্যাঞ্জলিৰ শুভ উদ্বোধন কৰে দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানে। দৰঙৰ খাৰুপেটীয়াত অৱস্থিত মিতালী ক্লাবত আজি বিদ্যাঞ্জলি নামৰ এটি শিক্ষামূলক প্ৰশিক্ষণ অনুষ্ঠানৰ শুভ উদ্বোধন কৰে দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানে। উদ্বোধনী অনুষ্ঠানটিত বিধায়কগৰাকীৰ লগত উপস্থিত থাকে খাৰুপেটীয়া পৌৰসভাৰ পৌৰনেত্ৰী কৃষ্ণা সাহা, সাহিত্যিক প্ৰমোদ ৰঞ্জন সাহাৰ লগতে কেইবাগৰাকী বিশিষ্ট ব্যক্তিসকল। বিদ্যাঞ্জলি উদ্বোধন কৰি বিধায়কগৰাকীয়ে অনুষ্ঠানটিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি বক্তব্য প্ৰদান কৰে। বিদ্যাঞ্জলি গ্রুপে যে প্রয়াস করেছে ইয়ার কারণে মই মোর তরফের আন্তরিক ধন্যবাদ জ্ঞাপন করছো। একটা কথা মই এই গ্রুপের সকল বিষয়ববী আছে যে সকল মেম্বার্স আছে মই তেখেতসকলক এটা কোনো অনুষ্ঠান প্রতিষ্ঠান করতে কিন্তু সহজ কিন্তু সার্ভাইভেল ইজ দ্য ফিটেস্ট বলে একটা হব।